নমস্কাৰ ছাৰ বাইদেউসকল, এটা বেয়া খবৰ আছে। যিসকলে নেকি মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰিছিল, দুইজনৰ পাৰ্টনাৰশ্বিপ পকাই আছিল সেই সময়ত, কিন্তু ইয়াৰ মাজতে বহুতো যিহেতু LPME নাইবা হাইস্কুলৰ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী টেটৰ যিবিলাক এপইণ্টমেণ্ট হৈছে, কিছুমানে সেই সময়ত ছেম পোষ্টত ছেম কেটেগৰীত মিউচুৱেল এপ্লাই কৰিছিল, কিন্তু কিবা কাৰণবশত তেওঁ আপগ্ৰেডেশ্যন হৈ বেলেগ এটা পোষ্টত জইন কৰিলে। তেওঁলোকৰ কাৰণে এটা বেয়া খবৰ, তেওঁলোকে সেই এতিয়া যিটো মিউচুৱেল পাৰ্টনাৰশ্বিপ আছিল সেইটো এতিয়া হেৰাব লগা হৈছে। সেইটো হেৰুৱাৰ কাৰণে তেওঁলোকৰ মিউচুৱেল কেঞ্চেল হ'ব। অলৰেডি শিক্ষামন্ত্ৰীয়ে কথা ঘোষণা কৰিছে, আপোনালোকে স্ক্ৰীণত ধুনীয়াকৈ দেখা পাব। শিক্ষামন্ত্ৰীৰ যিটো ঘোষণা, এইটো মানে মিউচুৱেল ট্ৰান্সফাৰ তেওঁলোকৰ কাৰণে কেঞ্চেল। দুইজনে এতিয়া এই বৰ্তমান চিটুৱেশ্যনত দুইজনৰ ছেম হ'ব লাগিব, তেতিয়াহে তেওঁলোকে মিউচুৱেল যিটো নতুন স্কুল সেই স্কুলত তেওঁলোকৰ জইন কৰিব পাৰিব। নহ'লে তেওঁলোকৰ অনলাইনৰ যিটো মিউচুৱেল আবেদন হৈছিল সেইটো আবেদন নাকচ অৰ্থাৎ কেঞ্চেল হৈ যাব। কিন্তু ইন দি মিন টাইম যিহেতু আমাৰ ৰিক্ৰুটমেণ্ট হৈ গ'ল, যাৰ লগত মিউচুৱেলটো ঠিক কৰা আছিলে তেওঁ বেলেগ এটা চাকৰি পাই তেওঁ গুচি গ'ল, গতিকে এওঁ এতিয়া ছিংগুল কেণ্ডিডেট হৈ গ'ল। আৰু এনে ক্ষেত্ৰত আমি বাৰণ কৰিছোঁ যে যদি দুয়োজনেই সলনি নকৰে তেনেহ'লে অৰ্ডাৰটো কাৰ্যকৰী নহ'ব। এতিয়া মোক অনুৰোধ জনাইছে যে এইটো কাৰ্যকৰী কৰিব লাগে। এতিয়া মিউচুৱেল শব্দটোৱে অৰ্থ হ'ল পাৰস্পৰিক, তাৰমানে দুজন থাকিব লাগিব। এজন বেলেগত গুচি গ'ল মানে এইটো ছিংগুল ট্ৰান্সফাৰ হৈ গ'ল, এতেকে এইটো আমি কাৰ্যকৰী কৰিব নোৱাৰিম। থেংক ইউ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা নতুন আপডেট পাবলৈ এই চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ।